La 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 li la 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 li la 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 li la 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 la. ইমান ধুনীয়া ফুটনি কিয় বাৰু কান্দি আছে? অ ভাই, ইমান ধুনীয়া শ্লিম পেগাৰ ফুটনি কিয় বাৰু কান্দি আছে? মোক দেখি মানে ইমান ভাল লাগিছে নহয় ফুটনিজনী। বলচোন তাত গৈ চাই আহোঁ দুইটাই, কিয় বা তাই কান্দি আছে বল। অ বল বল, কিয় বা কান্দিছে সুধোগৈ বল। ঠিক আছে মই সুধো ৰ। অ মোৰ মৰমৰ ভুটুনি, কিয় কান্দি আছানো তুমি ইমান ৰাতি অকলে অকলে? কি কষ্টনো বাৰু কোৱাচোন, মই সহায় কৰিব পাৰো বা তোমাক? ঐ অকল তই সহায় কৰিব নোৱাৰ, ময়ো সহায় কৰিম তাইক। কোৱা মৰে মোৰ পুতনি, কি সহায় কৰিব পাৰো ময়ো তোমাক? কোৱাচোন তুমি। মই বিয়া পাতিব বিচাৰো, যদি তোমাৰ একো আপত্তি নাই মই তোমাৰ দৰা হ'ব বিচাৰো, কোৱা মোৰ লগত বিয়া পাতিবা তুমি। ইমান কম বয়সতে তোমাৰ ইমান ডাঙৰ টেনচন ল'বলগীয়া হ'ল মৰমৰ ভুতনি, তুমি যদি আগতেই মোক এবাৰ ক'লাহেঁতেন মই তোমাৰ প্ৰব্লেম ছল্ভ কৰি দিলোহেঁতেন মৰমৰ ভুতনি। তুমি চিন্তা নকৰিবা ভুতনি, মই ইমান ধুনীয়া হেণ্ডচাম ভূতটো থকাৰ পিছত তুমি কিয় আৰু বেলেগ ভূতলৈ চিন্তা কৰিব লাগে, মই আছো ন তোমাৰ কাৰণে। তুমি একদম ঠিকে কৈছা ভুতুনি, এই একদম মুখখন ইয়াৰ মুখখন গেলা আলুটোৰ নিচিনা, তুমি ইয়াৰ লগত বিয়া নাপাতিবা, মোৰ লগত বিয়া পাতা, মই ইমান ধুনীয়া হেণ্ডচাম, আৰু তুমি তাক কিয় বিয়া পাতিবা, মই বিয়া পাতিম তোমাক। তুমি চিন্তা নকৰিবা ভুতুনি, মই এতিয়া ইহঁত দুটাক ধুলাই দি আছো ৰবা। তুমি চিন্তা নকৰিবা, আজিৰ পৰা ইহঁত দুটা বদমাচ ভুতে, কেতিয়াও তোমাক কামনি নকৰে, এতিয়া মই যাওঁ। হয় নেকি, তেতিয়াহ'লেতো বহুত সুখৰ কথা, তাৰ কাৰণেতো এটা পূজাৰী লাগিব, আৰু এটা পূজাৰী বিচাৰি আনোগৈ বোলা। আৰু
ভূতৰ বিয়া নাপাতো নহয় মানুহৰ বিয়া পাতো কি হাঁহিব আহিছ ৰ তোক কেতিয়া দেখাই আছো কি কৰিব পাৰো আমি তোক এতিয়া ভূত দৰাই ভূত কইনাক সেন্দুৰ পিন্ধাব ভূতনী দৰা কইনা আপোনালোকৰ বিয়া সমাপ্ত হ'লে মই ঘৰলৈ যাওঁ বন্ধু বান্ধৱীসকল যদি ভিডিঅ'টো চাই ভাল লাগিল তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব তেতিয়াহে আমাৰ ভিডিঅ'বোৰৰ ন'টিফিকেশ্যনবিলাক আপোনালোকৰ ওচৰলৈ গৈ থাকিব বাই বাই।